এমট্ৰনৰ পৰা 80 কোটি টকা হৰলুকি। এমট্ৰনৰ গাণনিক বিষয়া ৰাহুল হুজৰিক গ্ৰেপ্তাৰ। অসম চৰকাৰৰ অধীনস্থ প্ৰতিষ্ঠান এইটো এমট্ৰনৰ কাৰ্যালয়। এই এমট্ৰনৰ পৰা জালিয়াতিৰে হৰলুকি হৈছে 2,57,00,000 টকাৰ চৰকাৰী ধন। বেংক অৱ মহাৰাষ্ট্ৰত থকা এমট্ৰনৰ নিজা একাউণ্টৰ পৰা 1,00,00,000 টকাৰ এই বৃহৎ ধন উলিয়াই নিছে এটা চক্ৰই। চৰকাৰী ধনৰ এই বৃহৎ কেলেংকাৰী সন্দৰ্ভত ইতিমধ্যে CID-য়ে গ্ৰেপ্তাৰ কৰিছে এমট্ৰনৰ গাণনিক বিষয়া এইজন ৰাহুল হুজৰিক। বেংক অৱ মহাৰাষ্ট্ৰৰ পৰা এবাৰ 2.5 crores এটা অনঅথৰাইজ পাৰ্টিৰ তালৈ পে'মেণ্ট হৈ গ'ল। আমি আমাৰ ইয়াৰ পৰা পে'মেণ্টবিলাক ধৰক দুটা চেনেলত পঠিয়াওঁ, মানে বেংক ড্ৰাফ্ট RTGS কৰিবৰ কাৰণে। কিবা কাৰণত মানে এইটো বেংকৰ পৰা পে'মেণ্টটো এটা বেলেগ এটা পাৰ্টিলৈ গুচি গ'ল। ইয়াতো হয়তো আমাৰো অফিচৰ মানুহ ইনভল্ভ হৈ থাকিব পাৰে বা কোনোবা থাকিব পাৰে। সেইখিনি ইনভেষ্টিগেশ্যন এতিয়া আমি এটা FIR দিছোঁ CID-লৈ। তথ্য অনুসৰি এমট্ৰনৰ গাণনিক বিষয়া এইজন ৰাহুল হুজৰিৰ মেইলৰ পৰা বেংক অৱ মহাৰাষ্ট্ৰলৈ পঠোৱা এখন লেটাৰৰ ভিত্তিতেই বেংক কৰ্তৃপক্ষই কোনো ভেৰিফিকেশ্যন নকৰাকৈ কেইবাটাও ব্যক্তিগত কোম্পানীলৈ RTGS কৰে এমট্ৰনৰ পুঁজিৰ ধন। এতিয়া মেইলটো ধৰক আমাৰ অফিচৰ পৰা আমাৰ মানুহে কৰিছে নে কোনোবা বেলেগে কৰিছে, কিন্তু তাত মানে সেইটো বেলেগ পাৰ্টিৰ যিটো গৈছে সেইটোৰ নাম লিখি পেলাই এতিয়া সেই টকাখিনি ট্ৰান্সফাৰ হৈ গৈছে। এমট্ৰনৰ পৰিচালন সঞ্চালক MK যাদৱে চৰকাৰী ধন আত্মসাতৰ এই ভয়ংকৰ কেলেংকাৰীত প্ৰতিষ্ঠানটোৰ আৰু বিষয়া কৰ্মচাৰীৰ লগতে বেংক কৰ্তৃপক্ষ জড়িত থকাৰ সন্দেহ কৰিছে। তাৰমানে এতিয়া কেইজন জড়িত হৈ আছে আমি দেখিলে নাজানো, কাৰণ ধৰক আমাৰ ইয়াতো একাউণ্টছত 10-12 জন মানুহ আছে, হয়তো চবেই ইনভল্ভ হ'বও পাৰে আৰু বেংকৰ হয়তো 1-2 জন ইনভল্ভ হ'ব, কাৰণ এইটোতো আল্টিমেটলি ট্ৰান্সফাৰটো বেংকে কৰিছেতো, এইটো বেংক অৱ মহাৰাষ্ট্ৰ। ইতিমধ্যে CID-য়ে গাণনিক বিষয়া ৰাহুল হুজৰিক গ্ৰেপ্তাৰ কৰি অনুসন্ধান অব্যাহত ৰাখিছে। ইতিমধ্যে অবৈধভাৱে ধন RTGS কৰা একাউণ্টকেইটাও ফ্ৰিজ কৰিছে CID-য়ে। এমট্ৰনৰ চৰকাৰী ধন হৰলুকিৰ এই ঘটনাত শীঘ্ৰেই জালত পৰিব আৰু ৰৌ বৰালি। কেমেৰা পাৰ্চন কানু আৰু জিতু বৰুৱাৰ সৈতে গৌৰৱজ্যোতি নেওগ আৰু হাফিজুৰ ৰহমান, News Live।